নমস্কাৰ আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে এনে কিছুমান সেন্টেন্স লৈ আহিছো যিবোৰ সেন্টেন্স আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমাৰ ডেইলি লাইফত ইউজ কৰি থাকো আপোনালোকে যদি এনে ধৰণৰ সেন্টেন্স ইউজ কৰে এই সেন্টেন্সবোৰ কেনেদৰে ইংৰাজীত ক'ব তাৰ বিষয়ে নাজানে তেতিয়াহলে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব প্ৰত্যেকটো সেন্টেন্স চাই যাব আৰু আপোনালোকে আপোনালোকৰ ডেইলি লাইফত এই সেন্টেন্সবোৰ ইউজ কৰিব পাৰিব আপুনি আপোনাৰ ল'ৰা ছোৱালীৰ লগত আপুনি আপোনাৰ ফেমিলিৰ লগত ইউজ কৰিব পাৰিব আপোনাৰ লগতে আপোনাৰ ল'ৰা ছোৱালীৰো ইংলিশ ইমপ্ৰুভ হোৱাত সহায় হ'ব আৰু এইখিনিতে আপোনালোকক এটা কথা জনালো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক আৰু শেয়াৰ কৰি যাবলৈ সমুলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া ইংলিশ লাৰ্নিংৰ ভিডিঅ' আনিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব গতিকে আহক এতিয়া আমি প্ৰত্যেকটো সেন্টেন্স এটা এটাকৈ চাই বুজি ল'বলৈ যত্ন কৰো এটা প্ৰথম বাক্যটো চাওক প্ৰথম বাক্যটো কি কৈছে wake up মানে উঠা যেতিয়া কোনো এজন ব্যক্তি টোপনিত থাকে টোপনিৰ পৰা যেতিয়া আমি তেখেতক উঠাও তেতিয়া আমি wake up wordটো ব্যৱহাৰ কৰো আমি ক'ব পাৰো যে wake up time is over সময় বহুত হৈ গল সময় পাৰ হৈ গল উঠা তেনেকুৱা ক্ষেত্ৰত আমি wake up wordটো ব্যৱহাৰ কৰিব পাৰো তাৰ পিছত এজন ব্যক্তি হাড় পোৱাৰ পিছত আপোনাক কি ক'ব আপোনাক ক'ব যে please give me a cup of tea অনুগ্ৰহ কৰি মোক একাপ চাহ দিয়া তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম please give me a cup of tea মোক একাপ চাহ দিয়া এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে go and brush your teeth তাৰ পিছত আমি ক'ব পাৰো ফাৰ্স্টটো আমি লগাব পাৰো আমি ক'ব পাৰো যে go and brush your teeth first আমি এনেকেও বাক্যটো ক'ব পাৰো সো আমি কৈছো যে go and brush your teeth first মানে জুৱা প্ৰথমতে তুমি দাঁত ব্ৰাশ কৰা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো go and brush your teeth first এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে breakfast is ready breakfast তৈয়াৰ হৈ আছে ৰাতিপুৱাৰ আহাৰ তৈয়াৰ হৈ আছে go and take what জুৱা আৰু গা ধুই লোৱা সো আমাৰ ঘৰত আমাৰ মায়ে আমাক প্ৰায়ে কয় যে ৰাতিপুৱাৰ ভাত হৈ গল ৰাতিপুৱাৰ আহাৰ হৈ গল জুৱা গা ধুই লোৱা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি কম যে breakfast is ready go and take what breakfast is ready go and take what breakfast তৈয়াৰ হৈ আছে জুৱা আৰু গা ধুৱা সো এই বাক্যটোৰ এনসাৰ হিচাপে breakfast is ready go and take what এই বাক্যটোৰ এনসাৰ হিচাপে আমি ক'ব পাৰো যে okay where is my towel মোৰ টাৱেলখন ক'ত আমি কেতিয়াবা মাক সুধো যে মা মোৰ টাৱেলখন ক'ত থলা where is my towel মোৰ টাৱেলখন ক'ত সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম okay where is my towel সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে go and get ready সো বাক্যটো চাওক go and get ready সো আপোনালোক যদি কোনোবা স্কুল যায় কোনোবা কলেজ যায় তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ মা দেউতাই আপোনালোকক কয় যে যোৱা আৰু স্কুললৈ বা কলেজলৈ ৰেডি হোৱা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম go and get ready যোৱা আৰু তৈয়াৰ হোৱা সো তেনেকুৱা ক্ষেত্ৰত আপোনালোকক কাৰোবাক যদি কোনো ব্যক্তিক যদি ক'ব লগা হয় যোৱা সোনকালে তৈয়াৰ হোৱা go and get ready যোৱা আৰু তৈয়াৰ হোৱা এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে will you go office today আজি আপুনি অফিচলৈ যাবনে ধৰক এহাল কাপুল আছে কাপুল হালৰ লেডিজ গৰাকীয়ে জেন্টস গৰাকীক সুধিছে যে আজি আপুনি অফিচলৈ যাবনে সো তেনেকুৱা ক্ষেত্ৰত বাক্যটো আমি কেনেদৰে কম আমি কম যে will you go office today আজি আপুনি অফিচলৈ যাবনে তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ব্যৱহাৰ কৰিম এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে yes I have to meet my boss হয় মোৰ বছক লগ কৰিব লগা আছে সো যেতিয়া আমি আছে বুলি ক'বলৈ যাওঁতে আমি বাক্যটোত have to ইউজ কৰো সো আমি বাক্যটোত ক'লো যে yes I have to meet my boss হয় মোৰ বছক লগ কৰিব লগা আছে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে where are my shoes মোৰ জোতাজোৰ ক'ত বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কম where are my shoes মোৰ জোতাজোৰ ক'ত সো আমি ডেফিনেটলি কেতিয়াবা হুদুৱে যে মোৰ জোতাজোৰ ক'ত থাকিলো where are my shoes এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে I kept it outside মই এটো বাহিৰত থৈছিলো মই জোতাজোৰ বাহিৰত থৈছিলো সো তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো যে I kept it outside বা যোৱা ৰাতি মই জোতাজোৰ বাহিৰত থলো সো তেনেকুৱা ক্ষেত্ৰত আমি কম I kept it outside last night মানে যোৱা ৰাতি মই জোতাজোৰ বাহিৰত থৈছিলো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে চাওক please get me the key অনুগ্ৰহ কৰি মোক চাবিটো আনি দিয়া এই ইয়াত get আমি ইউজ কৰিলো আনি দিয়াৰ কাৰণে সো আমি বাক্যটো ক'লো যে please get me the key অনুগ্ৰহ কৰি মোক চাবিটো
আনি দিয়া সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে your school bus is waiting তোমাৰ স্কুল গাড়ী আহি ৰখি আছে যদি কলেজলৈ হয় তেতিয়া আপুনি কম যে স্কুল বাস বুলি কম যদি ধৰক আপুনি অফিচলৈ যায় তেতিয়া আপোনাৰ মিছেছে আপোনাক কৈছে যে আপোনাৰ বাস আহি ৰখি আছে বা আপোনাৰ গাড়ী আহি ৰখি আছে তেনে ক্ষেত্ৰত আপোনাক কেনেদৰে ক'ব আপোনাক ক'ব যে your bus is waiting যদি কলেজ ষ্টুডেন্ট বা স্কুল ষ্টুডেন্ট হয় তেতিয়া ক'ব যে your school bus is waiting এটা নেক্সট সেন্টেন্স কি কৈছে I am so tired মানে মোৰ খুব ভাগৰ লাগিছে মই খুব ভাগৰুৱা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম যে I am so tired মই ধৰক স্কুলৰ পৰা কলেজৰ পৰা অফিচৰ পৰা উভতি আহিছো উভতি অহাৰ পিছত মই ঘৰত কৈছো যে I am so tired মোৰ খুব ভাগৰ লাগিছে সো এটা সব নেক্সট সেন্টেন্স কি কৈছে would you please give me a glass of water এই বাক্যটো would you please give me a glass of water মানে তুমি মোক অনুগ্ৰহ কৰি এক গ্লাস পানী দিবা নেকি সো পানী আনি দিবা নেকি তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো যে would you please give me a glass of water তাৰপিছত সব নেক্সট সেন্টেন্স কি কৈছে have this glass of water and freshen up এই পানী গ্লাস কোৱা have this glass of water and freshen up আৰু ভৰি হাত মুখ হাত ধুই লোৱা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো have this glass of water and freshen up এটা সব নেক্সট সেন্টেন্স কি কৈছে I am appetite মোৰ ভোক লাগিছে I am appetite সো আমি অফিচৰ পৰা বা স্কুলৰ পৰা বা কলেজৰ পৰা উভতি হওঁতে আমাৰ খুব ভোক লাগি আছে তেনে ক্ষেত্ৰত আমি বাক্যটো কম I am appetite মোৰ খুব ভোক লাগিছে বা মোৰ ভোক লাগিছে সো নেক্সট সেন্টেন্স কি কৈছে I would like to have something মই কিবা এটা খাব বিচাৰো I would like to have something মই কিবা এটা খাব বিচাৰো এটা সব নেক্সট সেন্টেন্স কি কৈছে would you like to have a cup of tea before lunch লাঞ্চ কৰা মানে দিনৰ আহাৰ খোৱাৰ আগত তুমি একাপ চাহ খাব বিচাৰা নেকি সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো would you like to have তুমি খাব বিচাৰা নেকি would you like to have মানে খাব বিচাৰা নেকি would you like to have a cup of tea একাপ চাহ খাব বিচাৰা নেকি কেতিয়া before লাঞ্চৰ আগত মানে দিনৰ ভাত খোৱাৰ আগত তুমি একাপ চাহ খাব বিচাৰা নেকি সো তেনে ক্ষেত্ৰত আমি বাক্যটো কলো would you like to have a cup of tea before lunch এটা সব নেক্সট সেন্টেন্সটো কি কৈছে no thanks এই বাক্যটো সব no thanks আপোনালোকে হয়তো মুভি এটাত নিশ্চয় শুনে যে কোনোবা এজন ব্যক্তিয়ে যেতিয়া কিবা এটা অফাৰ কৰা বস্তুটো যেতিয়া আমি নালাগে বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি no thanks ক'ব লাগে এটা সব নেক্সট সেন্টেন্সটো কি কৈছে how was your day today আমি আপোনালোকে ডেফিনেটলি শুনিছে এই সেন্টেন্সটো how was your day today মানে আপোনাৰ দিনটো বা তোমাৰ দিনটো আজি কেনে গ'ল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম how was your day today সো নেক্সট সেন্টেন্সটো কি কৈছে it was good এটো ভাল আছিল I met my boss মই মোৰ বছক লগ কৰিলো it was good I met my boss এটো ভাল আছিল দিনটো ভালেই গ'ল I met my boss মই মোৰ বছক লগ কৰিছিলো এটা সব নেক্সট সেন্টেন্সটো কি কৈছে let me take a nap let me মানে দিয়া মোক দিয়া কি কৰিবলৈ দিয়া take a nap মানে হল যেতিয়া আমি দিনত হও তাক কোৱা হয় nap সো সেই কাৰণে আমি বাক্যটো কৈছো যে let me take a nap মোক অকমান শুবলৈ দিয়া নেক্সট সেন্টেন্স কি কৈছে why have you kept your bag here এই বাক্যটো why have you kept your bag here মানে তুমি তোমাৰ বেগটো ইয়াত কিয় থলা ইয়াত থব নালাগে ইয়াত কিয় থলা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম why have you kept your bag here মানে তুমি তোমাৰ এই বেগটো ইয়াত কিয় থলা এটা সব নেক্সট সেন্টেন্সটো কি বুলি কৈছে চাওক please keep it over there মানে অনুগ্ৰহ কৰি হেতু মানে তাত থৈ দিয়ক বেলেগত মানে আপোনাৰ যেটো বেগটো থকাৰ স্থান সো তাত থৈ দিয়ক সো তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো যে please keep it over there হেতু তাত থৈ দিয়ক বা please keep it on the table টেবুলখনৰ ওপৰত থৈ দিয়ক সো য'ত থয় তাৰ বিষয়ে আপোনালোকে ক'ব পাৰে please keep it on the table আপোনালোকে ক'ব পাৰে এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে চাওক stop playing mobile games so এই বাক্যটো চাওক stop playing mobile game খেলা বন্ধ কৰা বুলি কওঁতে আমি বাক্যটো ক'লো যে stop playing mobile games এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে I'm not playing মই খেলি থকা নাই I am just watching a
English learning video. I am not playing. মই খেলি থকা নাই, just watching বা আপোনালোকে ক'ব পাৰে যে আপোনালোকে এনেকৈ ক'ব পাৰে I am watching ও ক'ব পাৰে so আপোনালোকে ক'ব পাৰে যে no I am not playing, just watching a English learning video. মই খেলি থকা নাই, এটা ইংলিশ শিকাৰ ভিডিও হে চাই আছো so তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লো I am not playing, just watching a English learning video. just এটা মানে ইংলিশ শিকা ভিডিও হে চাই আছো এটা সক নেক্সট সেন্টেন্সটো কি কৈছে despite playing video games you should read book এই বাক্যটো সক despite playing video games you should read book এই বাক্যটো সক despite playing video games you should read book মানে despite playing video game খেলাৰ পৰিৱৰ্তে তুমি কি কৰিব লাগে you should read book তুমি কিতাপ পঢ়িব লাগে মোবাইল গেম খেলাতকে তুমি কিতাপ পঢ়িব লাগে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো despite playing video games you should read book এনেদৰে আমি আমাৰ ডেইলি লাইফত যিবোৰ ঘটনা ঘটি থাকে যিবোৰ কথা বতৰা আমি কৈ থাকো সেই কথা বতৰাবোৰ আমি ইংৰাজীত অতি সহজে ক'ব পাৰো আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটো যিবোৰ সেন্টেন্স ইনক্লুড কৰিলো এই সেন্টেন্সবোৰ আপোনালোকে ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও